মই বৰখাই আপোনালোকৰ বাবে আহিছো আজি আন এটা ৰেচিপি ভিডিঅ' তেতিয়া হলে পলম নকৰি বলক ভিডিঅ'টো সোনকালে আৰম্ভ কৰো এয়া মই পকা কল লৈছো ইয়াত একাহি এয়া পিঠাগুড়ি অলপ লৈছো আৰু এয়া নিমখ অলপ লৈছোঁ আপোনালোকে মানে সোৱাদ অনুসৰি আপোনালোকে চেনিও ল'ব পাৰে এয়া কল মই পিচি লৈছোঁ চালনীৰে এনেকৈ পিচি লৈছোঁ যাতে গুটিখিনি থাকে আৰু এয়া সানি হোৱাৰ পাছত আপোনালোকে ইয়াত দেখিছে মন কৰক কিমান ধুনীয়াকৈ হৈছে মানে ধুনীয়াকৈ এইটো জুলজুলীয়াও হোৱা নাই পূৰা জোখৰকৈ মই ধুনীয়াকৈ পিঠাগুড়ি অকণমান মিক্স কৰি দিছোঁ লগত অকণমান আৰু অকণমান নিমখ কমিছে নিমখ মই তাত দিছোঁ আৰু এয়া আপোনালোকে চাওক কিমান ধুনীয়াকৈ হৈ গৈছে আৰু ইয়াত কোনো ধৰণৰ পিঠাগুড়ি মিক্স কৰিব দৰকাৰ হোৱা নাই ইমান ধুনীয়াকৈ কৰিছোঁ যাতে এইখিনি বৈ নাহে কলপাতৰ পৰা এয়া চাওক আৰু এয়া কলপাতখিনি ধুনীয়াকৈ ধুই মচি লৈছোঁ যাতে কলপাতখিনি লাগি থকা একো লাগি নাথাকে এয়া ইয়াত অলপ অলপকৈ মই পিঠাগুড়িখিনি দি কলপাতেৰে মেৰিয়াই দিছোঁ যাতে ইয়াত একো নালাগে আৰু এইখিনি চাওক এয়া মন কৰক এখন হৈছে ইয়াৰ এক্সকণ এয়া এইখনত এয়া আৰম্ভ কৰিছোঁ চাই থাককচোন এইখনত হৈ গৈছে ইতিমধ্যে এয়া থাৰ্ডখন এইখন আৰম্ভ কৰিছোঁ এয়া কেৰাহীখন সম্পূৰ্ণৰূপে গৰম কৰি লৈ ইয়াত এখন এখনকৈ দি দিছোঁ এইখন বেছি ডাঙৰ কেৰাহী নহয় তিনিটা পিঠা ধৰিব ইয়াত তিনিটা পিঠা দি লৈছোঁ ধুনীয়াকৈ চাই থাকক মন কৰক এনেই আমি পকিলে বেছিকৈ কলবোৰ পকিলে মানে পেলাই দিবলগীয়া হয় সেইকাৰণে পিঠাই বনাই পেলালোঁ খাই চাওঁচোন কেনেকুৱা হয় এয়া চাওক মন কৰক হৈছে আৰু এয়া চাইছোঁ সিজিছে নাই মন কৰক এইখিনি আৰু অলপ বাকী আছে সিজিবৰ কাৰণে লুটিয়াই দিছোঁ এয়া সম্পূৰ্ণৰূপে হ'ল এয়া চাওক মই এটা এটাকৈ উলিয়াইছে এইখিনি সম্পূৰ্ণৰূপে হৈ গৈছে খাব পৰা অৱস্থাত হৈ গ'ল আপোনালোকেও বনাই খাব